থাকে, তার উপরে একটা নাম আছে কোনালী ভিতরে দেখবেন, ইয়াত দৈনিক ৰাতিপুৱাৰ পৰা ৰাতিলৈকে পাঁচ টাইমত মহাপুৰুষ শংকৰদেৱ গুৰুজনাৰে মানে নাম ধৰ্ম মানে প্ৰকাশ কৰা হয় আৰু নাম ধৰ্ম আমাৰ পাঠ কৰা হয়। গতিকে আজি তেখেতৰ আশ্চৰ্যতম জন্ম জয়ন্তী মহোৎসৱ। এই মহোৎসৱটি আমাৰ বছৰত এবাৰহে ফুল মাফলৰে বাহিৰত আমাৰ যিখিনি মানুহ থাকে, হোৱাৰ পিছত মানুহ বাহিৰত বাস কৰি থাকে, এই উৎসৱটো বুলি তেওঁলোকে ঘৰত আহে। বছৰত এটা দিন আমি গোটেই পৰিয়াল সৈতে এই নাম ধৰ্মৰ মাজেৰে আমি দিনটো পাৰ কৰাওঁ, নাম ধৰ্মৰ মাজেদি আমি দিনটো পাৰ কৰাওঁ। আৰু এতিয়ালৈকে আমি শংকৰ মন্দিৰে এশ এক বছৰত ঘূৰি দিলোঁ, যোৱা বছৰ আমাৰ শতবৰ্ষ পাৰ হৈ গ'ল, এইবেলি আমাৰ এশ এক বছৰ। আমি জীয়াই থকালৈকে আমাৰ পৰম্পৰাগতভাৱে আমাৰ প্ৰজন্ম বাই প্ৰজন্ম এনেকৈ নাম ধৰ্মত ব্যস্ত হৈ আহিছে। এইখিনি আমাৰ প্ৰথমতে দেখুৱাই আছোঁ, এয়া আমাৰ শংকৰ ডাঙৰ ডাঙৰ আছোঁ। Thank you.
Thank you.